ভাৰতৰ শক্তি এছ ফ'ৰ হাণ্ড্ৰেড ডিফেন্স ছিষ্টেম তথা সুদৰ্শন চক্ৰ ভাৰতৰ এছ ফ'ৰ হাণ্ড্ৰেড সুদৰ্শন চক্ৰৰ আঘাতত ধ্বংস স্তব্দত পাকিস্তান এস ফোর হান্ড্রেড সুদর্শনের দ্বারা মাঝ আকাশতে উড় গল পাকিস্তান কিলার ড্রোন শক্তিশালী এস ফোর হান্ড্রেড ডিফেন্স সিস্টেম এস ফোর হান্ড্রেড সুদর্শন চক্র কেনক এস ফোর হান্ড্রেড হয়েছে রাশিয়ার নির্মিত উচ্চ ক্ষমতাসম্পন্ন বায়ু প্রতিরক্ষা ব্যবস্থা পাকিস্তানে করা গুলি বরষণ প্রত্যুত্তর দিছে এটা ভারতে আমেরিকার হাতত নথকা এয়া ভারতীয় বায়ু সেনার এস ফোর হান্ড্রেড সিস্টেম তথা সুদর্শন চক্র চারিশ কিলোমিটার পর্যন্ত দূরত্ব লক্ষ্য বস্তু ধ্বংস করবেন আর এক বহুতো লক্ষ্য প্রহার যেনে যে বিমান মিসাইল ড্রোন আদিত পাকিস্তানে ভারতের পনেরোটা স্থানক লক্ষ্য করে মারিছিল মিসাইল কিন্তু ভারতের এই ডিফেন্স সিস্টেমে মার্গতে সেই মিসাইল কেটা ধ্বংস করে প্ৰতিৰক্ষা চুক্তি অনুসৰি ৰাছিয়াই ভাৰতক যোগান ধৰিছিল অত্যাধুনিক এছ ফ'ৰ হাণ্ড্ৰেড ডিফেন্স চিষ্টেম দুহেজাৰ ওঠৰ চনত ভাৰতে ৰাছিয়াৰ পৰা ক্ৰয় কৰিছিল এই এছ ফ'ৰ হাণ্ড্ৰেড ডিফেন্স চিষ্টেমৰ চাৰিটা ইউনিট ইয়াৰে দুটা ইউনিট পাকিস্তানৰ সীমান্তত আৰু দুটা ইউনিট আছে চীনৰ সীমান্তত প্ৰথমবাৰলৈ ভাৰতে এই চিষ্টেম প্ৰয়োগ কৰিছে পাকিস্তানৰ বিৰুদ্ধে এছ ফ'ৰ হাণ্ড্ৰেড ডিফেন্স চিষ্টেম পাকিস্তানৰ কমেও ষাঠিখনকৈ ড্ৰোন ধ্বংস কৰে ভাৰতে এই ডিফেন্স চিষ্টেমটোৱে কেৱল মিছাইল ধ্বংস কৰাই নহয় ই মিছাইল ধ্বংস কৰি নিজৰ পৰা ওলোটাই মিছাইল নিক্ষেপো কৰিব পাৰে এছ ফ'ৰ হাণ্ড্ৰেড ডিফেন্স চিষ্টেমত সংযোগ হৈ আছে অতি সহজে ভিন্ন দূৰত্বৰ টাৰ্গেটক শিট কৰিব পৰা মিছাইল ভগৱান শ্ৰীকৃষ্ণৰ সুদৰ্শন চক্ৰখনৰ দৰে ইয়াৰ শক্তি বাবেই ইয়াৰ নাম ৰখা হয় সুদৰ্শন চক্ৰ নিউজ এনিটক্স সোতৰ বিপৰীতে ৰাইজৰ স্বাৰ্থ